हेलो एंड वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। ओके सो आज वीडियो तो হৈছে মই এখন মেকআপ ষ্টুডিঅলৈ যাম, মাহি পল মেকআপ ষ্টুডিঅ, য'ত মই এটা হৰকে শ্বুট কৰিবলৈ যাম। তেখেতে কিবা অনলাইন ক্লাছ দি আছে আৰু মোক মেকআপ কৰি তেওঁ ষ্টুডেণ্টবোৰক ক্লাছ দিব। সো আজি ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে মই কেইখনমান শ্বিট মাস্ক আপোনালোকক দেখাবলৈ ওলাইছোঁ। মই মামাআৰ্থৰ পৰা অৰ্ডাৰ কৰিছিলোঁ এইকেইখন, তাৰে এখন মই এতিয়া লগাম। These sheet masks come with 9 times serum hydration. The different sheet mask variants are designed for different skin requirements, as we all have our own specific requirements for skin. সেই ফেভৰেট হয় আৰু যোনসকলে চাগে ইউজ কৰে আপোনালোকে জানে চাগে যেতিয়া লগোৱা হয় কিমান ৰিলেক্স লাগে। গতিকে এইখিনি মামাআৰ্থৰ বেম্বো ভিটামিন চি বেম্বো শ্বিট মাস্ক হয়। গোটেইখিনি বেলেগ বেলেগ হেৰিৰ এখন আপডান। ইয়াৰ কাম হৈছে ফৰ স্কিন ব্ৰাইটনিং, এইটো ভিটামিন চিৰ হয়, এইটো ফৰ স্কিন ইলুমিনেশ্যন। গতিকে আপোনালোকে ইউজ কৰিব পাৰে, মই ইউজ কৰি খুব বেছি ভাল পাইছোঁ, অকল এইকেইখন বাকী আছেগৈ। গতিকে এতিয়া মই এখনকে লগাওঁ ভিটামিন চিৰ যোনখন হয়। প্ৰত্যেকবোৰৰ বেলেগ বেলেগ কাম, মই গোটেইখিনি মই ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিম আৰু ইয়াতো দি দিম যে কোনখনৰ কি কাম। অ'কে, ইউজ কৰিব আপোনালোকে প্ৰথমতে মুখখন ক্লিন কৰিব, মই অলৰেডি ক্লিন কৰি আহিছোঁ। আৰু তাৰপিছত এইটো লগাই ফৰ 15 মিনিটছ আপোনালোকে ৰাখিলেই হ'ল। 15 মিনিটছ ৰাখি তাৰপিছত ধুব নালাগে, এনেকৈ মাছাজ কৰি দিব লাগে। আৰু তাত এইখিনি দেখিবই আপোনালোকে, ইয়াত ষ্টেপ বাই ষ্টেপ মেনশ্যন কৰি থোৱা আছে যে কেনেকৈ কি কৰিব লাগে। খুব বেছি আৰাম লাগে, মই ইয়াৰে লিংকটো মই ডিছক্ৰিপশ্যনত দি আছোঁ। চ' এতিয়া মই যোনখন লগাই আছোঁ সেইখন ভিটামিন চিৰ হয়, চ' এইখন ফৰ স্কিন ইলুমিনেশ্যনৰ হয়, ভালকৈ কথা ক'ব পাৰে, দেখিছেনে। আৰু এইখন এইটো যোনটো হয় এইটো ৰেটিনলৰ হয়, এইখন ফৰ ফাইন লাইনছ এণ্ড ৰিংকলছ। আপোনালোকৰ যদি ৰিংকলছ আছে চ' এইখনে হেল্প কৰিব। আৰু এখন আপডানৰ যোনখন হয় এইখনটো ফৰ ব্ৰাইটনিং, ফৰ স্কিন ব্ৰাইটনিং। আৰু এইখন হৈছে ফৰ ক্লিয়াৰ এণ্ড গ্ল'য়িং স্কিন। চ' গোটেইকেইখনৰ কাম বেলেগ বেলেগ, মই ডেছক্ৰিপশ্যনত লিখি দিম আৰু আপোনালোকে গোটেইখিনি ইউজ কৰিব পাৰে, খুব বেছি ভাল। আৰু আপোনালোকেতো জানেই যে যিহেতু মই আগৰ ভিডিঅ'কেইটাতো কৈ আহিছোঁ যে যেতিয়া আপোনালোকে মামাআৰ্থৰ পৰা অৰ্ডাৰ দিয়ে, দে উইল লিংক ইয়'ৰ অৰ্ডাৰ অন দ্য ৱেবছাইট টু এ ট্ৰী ডেট দে প্লান্ট। আৰু এইটো এটা ইনিচিয়েটিভ তেওঁলোকে লৈছে আৰু বাই 2025 দে আৰ এইমিং টু প্লান্ট 1 মিলিয়ন ট্ৰিজ। অ'কে, ইটছ অলৰেডি 15 মিনিটছ আৰু মই এইটো আঁতৰাই দিছোঁ। খুব ইটছ ভেৰি ৰিফ্ৰেছিং। আৰু আপোনালোকে অঁতৰাই দিয়াৰ পাছত অকণমান এনেকৈ মেছেজ কৰিব, সঁচাই খুব বেছি ভাল লাগে। আপোনালোকে প্লিজ ইউজ কৰিব, খুব ভাল প্ৰডাক্টছ হয় যিহেতু গোটেইখিনি নেচাৰেল ইনগ্ৰিডিয়েণ্টছৰ পৰা বনোৱা হয়। চ' ইয়া অ'কে, চ' যিহেতু মই ক'লোৱে মামাআৰ্থৰ বিষয়ে আপোনালোকক, iOS-টো আৰু এণ্ড্ৰইডতো আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট বা অফিচিয়েল এপ তেওঁলোকে অলৰেডি লঞ্চ কৰিছে, আপোনালোকে ভিজিট কৰিব। তাত গ'লে আপোনালোকে, কাৰণ মামাআৰ্থৰ প্ৰডাক্টছ বেলেগতো পায়, বেলেগ বেলেগ এপতো পায়, কিন্তু মামাআৰ্থৰ যোনটো অফিচিয়েল এপ হয় তাত যদি আপোনালোকে কিনে তেতিয়া তাত বহুত অফাৰ চলি থাকে, আপোনালোকে অফ পাব। আৰু মোৰ যিহেতু কোড এটা আছে সুকন্যা 2021, সেইটো ইউজ কৰিলে আপোনালোকে গোটেই যি অৰ্ডাৰ কৰে চবতে 20% অফ পাব। আৰু তাত বহুত বহুত চেল চলি থাকে, আপোনালোকে সকলোৰে আপডেটছ আপোনালোকে মামাআৰ্থ অফিচিয়েল এপটো ইউজ কৰিলেহে পাব। চ' অ'কে, চ' এয়াই আছিল আজিৰ স্কিন কেয়াৰ ৰুটিন, আপোনালোকে ইউজ কৰিব বুলি মই আশা ৰাখিলোঁ। আৰু যি যি আপোনালোকক কিবা জানিবলগীয়া কথা থাকিলে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, সকলো প্ৰডাক্টছৰ আপোনালোকে লিংক পাই যাব, এপটোৰো লিংক পাই যাব। চ' য়েছ, আজিৰ ভিডিঅ'টো তেন্তে আৰম্ভ কৰোঁ, আহকচোন চাওঁ কিদৰে মই শ্বুট কৰিলোঁ। Thank you.
আমি কৰিব লৈছো হেয়ার, তাৰ পিছত মাই ক্লাছটো স্টার্ট কৰিব। মই আজি আছো মাহি পল মেকআপ ষ্টুডিঅ'ত। অলপ পাছত মই গোটেইখিনি গোটেই টোৰ দেখাম কেনেকুৱা কি ষ্টুডিঅ' সব। বায়েও কৈ দিব অলপ কি কেনেকৈ ক্লাছ হয়, কিমান ষ্টুডেণ্টছ আছে, আপোনালোকে গম পাই যাব, আপোনালোকে তেতিয়া জইন কৰিব পাৰিব। আৰু এতিয়া মই লগাবলৈ গৈ আছো লেন্স, যোনটো মোৰ খুব বেছি ভয় লাগে। ইয়া মেকআপ স্টার্ট করব। লেটস সি। ফাইনেল লুক, বহুত দেরি বহি মেকআপ করলো আর দিস ইজ দ্য রিজাল্ট। আর যেহেতু মাহি পলর এই এখন মেকআপ স্টুডিও হয়, তাত বহুতে অলরেডি ক্লাস লো আছে, আর বা সুধি মই আপনার ডিটেলস বা ডেসক্রিপশনত মই দি দিম। সো আমার এতিয়া শুট শেষ হল, এই মোৰ ফাইনেল লুক আসলে। আমি দুই এখনমান ফটো ক্লিক করলো কারণ রাতে বহুত দেরি হয়েছে আর যেহেতু সিচুয়েশন খুব বেয়া, গতি আমি গোটেখিনি প্রটোকল মানিয়ে শুট করেছো। আর বার অনলাইন ক্লাস আসলে, সো অকল আমি তিনিওজনে আছো স্টুডিওত, সো বেশি মানুহো নাই। সো তেওঁক এই লাইনটো যোন সকল জড়িত হয়ে আছে আপনাদের সাথে, মাহি পল মেকআপ আর্টিস্ট চিনিয়ে পায়, সবরে ফেভারিট আর ওয়ান অফ দ্য ফাইনেস্ট মেকআপ আর্টিস্ট গুৱাহাটীত, আর খুব ভাল কাম করে আছে, আর বার লগত কাম করে খুব ভাল লাগিলে, বা নয়নজিত দা। সো ইয়া, মোৰ ফার্স্ট কাম আসলে, ফার্স্ট কাম হিসাবে খুব ভাল লাগিলে। আমারও সিরিয়াসলি তার লগত ফার্স্ট মানে এবার লগ পাইছিলো, এবার যেনকে আমি কাম করা হিসাবে আজি ফার্স্ট টাইম লগ পাইছো এনেকাকে, তো মোর সিরিয়াসলি বহুত ভাল লাগিছে। বহুত ভাল লাগে যে আজি আমি ফার্স্ট টাইম কৰিছো বা হেৰি টাই কাম কৰিছো, বহুত ভাল কে এটা টাইম গুছি গল মানে, কিন্তু আৰু কি কম, বিৰা ভাল লাগিছে আৰু। সো আৰু মোৰ ভিডিওটোৰ ডেসক্রিপশনত মই মাহি বাৰু তেওঁৰ ইউটিউব চেনেল এটা আছে, সো তাৰ মই লিংকটো, আৰু আপোনালোকেও অনলাইন ক্লাছ আপোনালোকে জইন কৰিব পাৰে, বা সিচুৱেশ্যন যেতিয়া ভাল হয় তেতিয়া ইনস্টিটিউটত আহি জইন কৰিব পাৰে। আপোনালোকে যদি তেওঁক ফলো কৰে ডিটেইলছখিনি গম পাই যাব, মই কিবা যদি কণ্টেক্ট ডিটেইলছ আছে মই দি দিম ডেসক্রিপশনত। কি কৰিম,
real struggle. So yetwe asil azir video and thank you so much for watching this video. Bye bye, love you all.